আর বেশি কেন লাগে, দুবার কর। যদি মোৰ নাম্বাৰটো ব্লক লিষ্টেড কৰি দিয়া হয় দুবার তো বা চ্যালেঞ্জ টাইপ অলপ নো নিকুমণি নাইটো ও হাই ওয়েলকাম টু মাই ইউটিউব চ্যানেল আৰু এইটো মই নিকুমণি তো পোন প্ৰথমে কেনেহেন গৰম দিছি বাৰু গৰম বাদ দিয়ক ঠুলা কেনেহেন আপোনালোকৰ কিফালে যাই যাই ভিডিঅ'টো চাই আছে মানে আমাৰ মই এতিয়া বৰ্তমান তেজপুৰত আছোঁ তাতে বা কি বাটা পাতৰ লগত পাত পাতৰ লগত ঢোলা ঢোলাৰ লগত বালা বালাৰ লগত চুক কেচ কেঁচা লাগিছে মোক চুক তো বহুত দিন ভ্লগ দিয়া নাছিলোঁ হলি চলি খেললোঁ তেজপুৰ আহিলোঁ ছিক্স চেম ষ্টাৰ্ট হ'ল ক্লাছ ফুল ক্লাছ হোৱা নাই ধৰি লওক কলেজ যাই আছোঁ আৰু আহি আহি দীপৰা যিটো ঘুমটি লাগে মানে কৈ হয় মানে পঢ়াৰ লগে লগে টুপনি আহিছে তো বহুত বৰ সেইকাৰণে ভাবিলোঁ ভ্লগে বনাওঁ তো ভ্লগটো এনেই নাবানাওঁ দিয়ক আমি মানে অলপ স্কিন কেয়াৰ কৰোঁ দেউতাই ৰুমমেট আৰু মই এইকেইদিন মানে অহা যোৱা কৰোঁতে অলপ ৰ'দত কলা হ'লেই হাত যি যি মানে অংগ প্ৰত্যংগ দেহাত ক'লেই আছিল সেইখিনি আৰু তো তাৰ কাৰণে মানে এটা নেচাৰেল ৰেমেডি প্ৰস্তুত কৰোঁ দেউতাই ইউটিউবৰ পৰা চাই কিন্তু ইউটিউবতে দেখিছোঁ তো এইটো হৈছে বাতি বাতিটোত লেখা আছে আৰ ৰূপজ্যোতি ৰূপজ্যোতি বা আপুনি যদি ভিডিঅ'টো চাই আছে আপোনাৰ বাতিটোত আমি এতিয়া কিবা কিবি কৰিম এয়া হ'ল কফি এই খোলা নেকি তো নুখোলাটো থাকক খোৰাটো ল'লোঁ বাতিত বহি লওঁ নেকি আৰু এইটো হৈছে সেই হ'ব লগা এল'ভেৰা জেল আৰু এয়া হৈছে হানি সেই হানি হানি মানে মৌ চামুচখন দে এইখন হৈছে চামুচ ৰেমেডিটো বনাব পৰা দেখাই বিকজ এইগিলাখনত মই বহুত কাঁচা তাইও নুব বাট হামচে থোৰা আচ্ছা তাতে ভাল তই আগতে বনাই পাইছা বুলি ক পাইছোঁ বুলি এনেকৈ দুইটা মিক্স মিক্স কৰি নাই তই অকলে কফি লগে পাইছা কি পাইছা এটা মানে হানিৰ লগত হানিৰ লগত কি কফি তো কফি আৰু হানি লগে পাইছা তো আজি আমি কফিৰ লগত এয়া এল'ভেৰা দিলাক নাই যিটো মানে শেষ হৈছিলে আৰু এটা শেষ হওক হৈ গ'ল এতিয়া আমি হানি দিম হানি দিম বোলে এতিয়া আমি হানি দিম গাইজ তো এয়া আমাৰ প্ৰলেপটো বনোৱা হৈ গ'ল মুখখন অলপ মান চিকচিকা তো চাই লওক মুখখন মৰি তাকে নেহেন হৈ আছে দেন ৰিজাল্টটো দেখাম একদম ভালকৈ আছে বুইটাকে নেহেন হৈছে হা ভাল চাওঁ আপোনালোকৰ প্ৰথমবাৰ লুকাইছোঁ এইগিলা বিদ্যাকে দে এতিয়া মই লগালোঁ এতিয়া এই লগাব নিজে লগাবি ন তো মোৰ নিচিনা লক্ষী মিক যক্ষিণী নকবি ঘৰ এখন সাজিব পাৰো মই ৰূপটো ধুনীয়া গুণটো কম নহয় বুজিছে জিৰ' লগাটো দেখাইছো ৰ কিনো কি ইমান হে টুগুৰু টুগুৰ চিনেমেটিক ভিডিঅ' আহিছ অৱশিষ্ট কফিখিনি ভৰি মে লগাইছো তো আমাৰ ফেচ মাস্ক লগোৱা হৈ গ'ল পিন্ধি
আৰু নহলে এনে অন্ধাৰ অন্ধ হৈ যাম এখন টিপি আছো তো এটা আমি অলপ লিখা পঢ়া কাম কৰোঁ মানে মুখে নুখে মানে অলপমান চেলেঞ্জিং ভিডিঅ' বনাওঁ মই কেতিয়া বনাই পোৱা নাই সেইটো ভিডিঅ' আই হোপ আপোনালোকে চাই ভাল পাব তো আমি এটা যিটো কৰিম আইডিয়াটো হ'ল তাইৰ চ' তাই আপোনালোকক ক'ব হা কওক ট্ৰুথ এণ্ড ডেয়াৰ চেলেঞ্জ ট্ৰুথ খেলিটো লাভ নাই তাইৰ চব জানে মোৰ চব জানে চ' দেয়াৰ অনলি ডেয়াৰ চেলেঞ্জ হম তোমাৰ চব নেহি জানতা হে ইয়ক নাও কণ্টিনিউ কি হ'ব মানে কেনেকৈ দিয়াৰ হ'ব এইটো বুজাই দিয়া আমি কেইখনমান চিট বনাম তাতে তাই পাঁচখন বনাব মই পাঁচখন বনাম মানে বেছিকৈ টাইম নাই আমাৰ আপোনালোকে বঢ়াব তো এই পাঁচখন পাঁচখন মিছ কৰি দিম যায় যোনটো লৈ আৰু মই একদম চিটিং নকৰোঁ গিলাখনত একদম পুৰা ভালকৈ দেখাব কি যোনে কৈ চিটিং নকৰোঁ বুলি সিয়ে চিটিং কৰে নকৰোঁৱেই অ এই দেট মম্মি প্ৰমিছ তো এয়া তুমি কি কি লিখিবা মই নাচাওঁ বাৰু তুমি তাত লিখা আৰু হম ইধৰ লিখিবা গাইজ ইয়াতে এয়া মোৰ কলম তো লিখোঁ আপোনালোকক পাছত দেখাম কি কি পৰে চিনি পাওঁ নাইকে দিছোঁ নে তুই গম পাইছ যদি কোনটি লিখছ আমি কোনটি লিখছোঁ এইকেইটা মই লিখিছোঁ এটা বাট আমাৰ লাইনটো গুচি গ'ল লাইনটো আহক তেতিয়াহ'লে আমি মুখখন ধু নেকি একবাৰ দেখাওঁ তোক তো গাইজ মুখখন ধুলোঁ তিতাৰ মুখখন একবাৰ স্কিপ কৰি চাম আগলৈকে আৰু এতিয়া চ কিবা ডিফাৰেঞ্চ পালাক না মই কিন্তু একো পালে সঁচা কথা হ'ব গেলি অ'কে অ'কেটো আমি ইংগে কওঁ যেতিয়া মোৰ মাইক নাই না আপোনালোকে শুনা পাই ইমান কষ্ট কৰি আছোঁ মই কি এইটো ঘূৰো বটল ঘূৰো যাৰ তাতে পৰে তাই মই দেখাই আছো কি কৰে হা গাইজ আৰু আন নকওঁ আৰু চুপ চুপ গাইজ আৰু কিয় বহুত মাল মাল আছে নাই তুমি যেনেকে ভাবা তোমাৰ ইমাজিনেশ্যন যি লেট ষ্টাৰ্ট নৈ টেগা গা কাল কৰি মানে কাকৰা কৰি চুলিখিনি ফটো উঠি আপলোড কৰিব লাগিব সেইটো মই য'ত আপলোড কৰি লেখা নি হোৱাটছএপত অনলি শ্বেয়াৰ উইথ মি দিওঁ আল দিওঁ মোৰ কথা চুলি এনেই কাৰলে ন তো মানে এইটো মোৰ তাত নহ'ব তাই কৰিলে কৰিব তাই ষ্ট্ৰেট ন তো হৈ গ'ল আৰু এতিয়া তাই পালা এইটো কফি লাগে শুনিছো তোৰে হ'ব চাগে ন এয়া তো তাই তার পড়িছে প্রাঙ্ক উইথ এনি ফেমাস ইউটিউবার অফ আসাম মই যদি প্রাঙ্ক যদি সুধি পুছিও করে নাইছো দিয়ক মানে মই নুহুদাকে ফোন করছো বিদ্যা গম না পই ফোন জি করিম মানে মই প্রাঙ্ক কলি তো কইলু না গতে নাকি নন ইউটিউবার মানু আপোনাৰ বিয়া কেতিয়া হ'ব সুধিবি
আপোনাৰ বিয়া খাবলৈ ৰখি আছো বুলি ক'ব এইটো কপিৰাইট নপৰেতো গানটোত মই জিকিলো হ'ল বাছ আপুনি কি কৰিছে এতিয়া ঘৰতে আছেনে মানে আপোনাৰ ভিডিঅ'বোৰ চাই বহুত ভাল লাগে কাৰণে ফোন কৰি পেলাই মানে আপোনালোকৰ কথাটো পাতিব মন গ'ল আপুনি তেজপুৰ আহিছেনে আহিব মানে মোৰ ঘৰ ইয়াতে তেজপুৰ আহিব কেতিয়াবা মোৰ ঘৰ আপোনাৰ ডেকাৰ গাঁও অ ডেকাৰ গাঁও আপোনাৰ মিছন চাৰিআলি আছে যে তাৰপৰা অলপ আগুৱাই আহিলে মানে পায় মোৰ নামটো স্মৃতি ৰেখা বৰা হয় অ বা আহিব আহিব ফোন কৰিব ঘৰত আহিব তেতিয়া ভাল লাগিব ঠিক আছে মই বিটেক কৰি আছো হয় বা আপুনি ছিংগল নে এইবাৰ হলিত ইমান ফোন মাৰিলো নধৰিলে ন বেয়া পাইছো নালাগে অ আপোনাক লগ পাম বুলি কৈছিলো লগ নাপালো নিকুমণি ন এইটো এই কিবা এটা ভিডিঅ' বনাই আছিলো ৰুমমেটৰ তাত প্ৰেংক পৰিলে তো তাই মানে কাক ফোন কৰিব দিওঁ এনেকে এলফাবেটিকেলি কৰিলো ভূখন দাও মানে গাড়ী চলাই আছে দীপু বুঢ়াৰ ফোন নালাগে তাৰপিছত আপোনাৰ নাম্বাৰ মানে নাম এম আহিলে বাট প্ৰেংক নহ'লে আৰু গমেই পালি আপুনি গম পালোতো ক্লিপটো দি দিম ন একোতো নহয় বেয়া নাপায় ন বাকী খবৰ ভাল আপোনাৰ কেলে সঁচাকে তেজপুৰ আহিব আমাৰ আৰু এবছৰ আছে আমাৰ হোষ্টেলতে থাকিব পাৰিব তাৰপিছত ভ্লগো বনাব পাৰিব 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 বিন্দাস অলপমান কষ্ট হ'ব বাকী টেনচন নাই আৰু আহিব আহিব আমি আৰু ডেৰ বছৰ আছে আমাৰ তেতিয়া আহি যাব আপুনি আপুনি যেইদিন থাকে সেইবোৰ কেচ নাই আৰু নহয় আহি গৈছি অকে তুমি তুমি এই তাই আহিব একদিন মানে আহিবা একদিন তেজপুৰত আমিও ঘূৰিম অগ্নিগড় আছে পুৰা একদম অগ্নিগড় চিত্ৰলেখা মানে সেই আৰু ঐতিহ্য মণ্ডিত যাম দিয়া যাম কিমান কেইবছৰ আছা আৰু তাতে আৰু ডেৰ বছৰ আছো ডেৰ বছৰৰ ভিতৰত যাব লাগিব তেনেহ'লে অ আহিব আহিব ঠিক আছে ধন্যবাদ ধন্যবাদ অ বেয়া চা নাপ এ নাপাওঁ দিয়া অ দিয়ক বাৰু দিয়া বাৰু বাই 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 অ